এই বিহুগীত বহুত ওলাই গৈছে, কিন্তু আগৰ বিহুগীতৰ যিটো মাদকতা সেইটো কিন্তু আমি হেঁপাহটো আজিও বহুতে পুৰণা গীতকেইটা গাইহে ভাল পায়। বহুত শিল্পী, নতুন শিল্পী, যাৰ 20 বছৰ 22 বছৰ 40 বছৰ যে নতুন শিল্পী, নতুন নতুন শিল্পী অহা শিল্পীসকলেও পুৰণা বিহুগীতকেইটা গাইহে ভাল পায় নতুনতকৈ, কাৰণ সেই গীতৰ সেই মুগৰে মোহৰা মানে যিবোৰ গীত আছিলে সেইবোৰ সেইটো চিৰসেউজীয়া, সেইবোৰ আৰু কোনোবাই মুচি নেপেলাব নোৱাৰে আৰু। বিলত পানী নহ'লে পদুম ফুলে নুফুলে, পদুম ফুলে নুফুলে ফুলিলে যোৰ মৰহি যায়। বিলত পানী নহ'লে পদুম ফুল যে নুফুলে ফুলিলে যোৰ মৰহি যায়। মই যেতিয়া 3 জুলাই 2013 জইন কৰিছিলোঁ তেতিয়া বিলত পানী নাছিল, বিলত পানী নহ'লে পদুম ফুল যে নুফুলে ফুলিলে যে মৰহি যায় তেনেকুৱা এটা অৱস্থা আছিল। মই 3 জুলাই 2013 জইন কৰাৰ পিছত পাল ভাঙি পানী আহিল, বিল ভৰি গ'ল, পদুম ফুল ফুলিয়ে আছে, ফুলিয়েই থাকিব, ভৱিষ্যতেও ফুলি থাকিব। তেতিয়াৰ পৰাই ফুলিল যে আহি গ'ল নৰেন্দ্ৰ মোদী আমাৰ প্ৰধানমন্ত্ৰী, 14 মই জইন কৰিছোঁ 3 জুলাইত, তাৰপিছত আহি গ'ল আমাৰ 16 চনৰ 17 চনৰ, এতিয়া আহি গ'ল আমাৰ হিমন্ত বিশ্ব শৰ্মা। বিলত পানী নহ'লে পদুম ফুল যে নুফুলে, ধৰিবানে এইটো মানে, বিলত পানী নহ'লে পদুম ফুল যে নুফুলে ফুলিলে মৰহি যায়, হয়নে? মই যেতিয়া বিল শুকান বিল দেখিলোঁ, যেতিয়া মই বিজেপিত জইন কৰিব লাগিব, বিলখন শুকাই আছে, পদুম ফুল ফুলা নাই, মই 3 জুলাই জইন কৰাৰ লগে লগে ক'ৰ পৰা পানী আহি বিলখন সম্পূৰ্ণ কৰি পেলালে, ভৰ্তি কৰি পেলালে, আৰু লগে লগে পদুম ফুলবিলাক যে ফুলিবলৈ ল'লে, সেইটোৱেই কাহিনী মই ক'ব লগা ইচ্ছা কৰিছোঁ। আৰু